sandal pindah aku kan cik kan sandal pindah pomo sono lah ah dugan pomo galik ya galik ya sono ya so Ahi pa mutamu di atas kondal besi. Hari aku ada nonton blog, blog mana kiaru? Mari masih kunal lah, itu loh kon mari. Jomuni creation, aku hari aku shooting soliye saya, mana shooting ama hampun lah, wala ikut gini. Hari itu petunjuk tim ada lucu lu, kami sabi jano ikan lah. So hari kami ahi tu, hendak juga bawa nasil. Hari ahi je, ugra bunti, kami kote kita ugra bunti. So enaknya ugra bunti, kami hari ya nodi tu paruh pisah dekat baru. Nodi tu paruh pisah dekat itu. Nanti kan nanti tu paruh lagi ni kau dekik dah kami ya. Ibulah ever ini oh yes. Bisa. Saya dah fokus leh. Eh ya hari pertama ugra bunti yang saya fighti, fighti ugra bunti. Wah, ada ibulah amar dada cameraman. Eh drum dia selalu short ini berapa bunda. Ibulah boleh je, boh army. Bu pura army kan ready hoye se. Marakamo beshi time nai. Marakamo beshi time apne guli mari na enuka guli mari apna. Alo ahi bache bartoman patwale. Patwale ahi bale. Montop. Tumi hial mari chini bache tum mai na. Hial mari chini bache ta lagi ni. Jole live location dilu hoy. To notun notun eta female character ahi bache amar sarat. To mai na bhal lagche na aisele. Bartoman lage bhal lagche to shooting arambo boli beshi bhal lagu. Ami ta nodi par hok. To ibale komol dit monster rohit arnol dekha. Ei tu. আজি মই একদম নন স্টপ ব্লগিং করিম কি হকারে নন স্টপ ব্লগিং করিম তনে কোনো কাটাকুটি নাই জি হবো তাকে দেখাম অল্লবো নাকাতে অল্লবো নাকাটো তো জি আছে তাকে দেখাবো যদি মু ইউটিউবত উঠাই আপনি তোমাক তো উঠিব লাগ উঠাব লাগিব তুমি এই মেইন মানুহ হয় হয় হ্যাঁ হ্যাঁ আর একটা কথা কই দাও জমুনী ক্রিয়েশনের গান হয়েছে যুগান প্রভু যুগান প্রভু গান লিখি আছে জমুনী ক্রিয়েশন গান জমুনী ক্রিয়েশন বড়িয়া গান লাইব আর জমুনী ক্রিয়েশন পুরো ডান্সর গান হয়েছে বড়িয়া বড়িয়া লাগবো কিন্তু বড়িয়া বানাবি কিন্তু এই উগ্রগঞ্জ এটা তো হতে পারে এটা বেলেগ আর ডকুমেন্টস ডকুমেন্টস আছে বৌ রিলসত বিজি হলে আকো সাবসুন সাক বাপ রে বা করাত আছিল দে সবকে দেখা পাই পা মো ইন্টারেস্ট হই গছি করক করক আরম্ভ করিছো হে বড়িয়া বড়িয়া করক করক এ আমার আর্মি মাইনা গেট আপ চলি আছে বর্তমান বর্ণালী এফালে আছে বুটুমনি কি বুটুপন চন্দ্রমা না জানো এই অনামিকা ফার্মাসি চুলি তুলি কুলি আর্মি হব বলে তাই ইঙ্গার চুলি কাটি দিন তো বব কাটি দিন বাকি যাচ্ছে ববিতা আইবো তাই এই লগত আহি আছে তো গাইস বৰ বিকাক দেৰি নকৰো তো আমি দাদা আৰম্ভ কৰি দিম অ আমি এটা আৰম্ভ কৰিম এক্সুৱেলি আমাৰ বহুত দেৰি হৈ গৈছে এটা লাগে আমি 9টা টাইম দিছিলো আমি 9টা টাইম দিছিলো এক্সুৱেলি জানে ভাৰতীয় টাইম কেতিয়া আমি টাইমত আমি আহি নাপাও বাৰু জিয়ে নহক আমাৰ লোকেশন সাইটটো সেইফালে হ'ব এইফালে পৰা তো এইফালে হ'ব আমাৰ লোকেশন এটো অলৰেডি গোটেইখিনি সেট আপ হৈ গৈছে ঠিক আছে আপোনালোকে ভিডিঅ'টো চাব আৰু নিশ্চয় জানে কোনালৰ ভিডিঅ'টো কোনালৰ চেনেলটো নিশ্চয় ছাবস্ক্রাইব কৰি দিব তো গাইস সাক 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 এফালে সাক আৰু আৰু কেটামান পাৰছি উগ্ৰবন্তি এই আহি পালে পাৰ হৈ আছে তো মই জুতাটো পিনিলাম তো গাইস বৰ্তমান নদী পাৰ হৈ আছো এ কবলাই ৰ মোৰ কাৰণে আই আই তো এইটো ৱাটাৰফল আপোনালোকে দেখাই পাইছে এইটো তো আজি আকৌ ইয়ালে আহিলো তো ইয়াৰ তলত পানী পানীখিনি কেনেবাকৈ পাৰ হওঁ হে কৃষ্ণ ये गोविंद उठिल इते तो आम कईटाम सन्तवदी जाते सोम सेकटा तो मैं ला ला पार हो तो पाले तले दा तले दा একদম অহা বছৰ ইন নেক্সট লোকেশ্যন নেক্সট লোকেশ্যনত গৈ আছো নেক্সট লোকেশ্যন
ফার্স্ট শট আমার পুরো ক্লিয়ার হল দুই নম্বর শট লাগি যায়তো ছাগল লাগছে বলক আজি কাটা কুটা নাই ভিডিওটো আজি ডাইরেক্ট উগ্রপন্থী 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 আজি থিমে হল উগ্রপন্থী কেজেডি পুরো টেনশন আছে নামার বিয়ে মরি যাব ওই এটা বন্ধু গেল পানি আৰু আমাৰ ফনে পুৰা ইটা লাগে প্ৰমোচন হোৱা নাই চেণ্ডেল তো একে লগৰ প্ৰমোচন হোৱা নাই যাওক চেণ্ডেল পিন্ধি প্ৰমোচন হোৱা নাই আৰু আমি দুজন নতুনকে জইন কৰিছো যাওক আমাৰ চাওক দুটা দুটা পুৰা ফিটিং একদম পুৰা এই দুটা দুটা লৈ পুৰা ফিটিং পুৰা গেটআপত ফুল গেটআপ সঞ্জয় ইফালে যায় কেনে চাবি বন্ধুক দেখাব বন্দুক পকেটত লৈ হাকু পাৰ হৈছে মাৰিয়ে পেলব ইয়াত পল্লী ৰক্ষা নাই কিন্তু ভাই হাত মোবাইল চোবাইল লাগে চেভ কৰ নাই না আমাৰ হাতত মাত্ৰ এক ঘণ্টা আছে ইয়াত আহিলে কৈছে আমি যাম সেইফালে যাম জলিয়া জলিয়া আমি যাই ফেলে আৰু তাত ওলাম যায় চেণ্ডেল পিন্ধা অগ্ৰপন্থী এখন চেণ্ডেল পিন্ধা প্ৰমোচন নাই আমি আহি পাওঁ মোটামুটি আধা ঘণ্টাৰ বেছি উগ্ৰপন্থী আহে উগ্ৰপন্থী আহে অৱস্থা উগ্ৰপন্থীকেইটা যোগান পৰ্ব যোগান পৰ্ব কপি কপি আহি আছে এয়া যোগান পৰ্ব পিছফালে পল্লু বাগানত বৰ্তমান আমি আহি পালোঁ তো এতিয়া ইয়াতে মোটামুটি পাঁচ ছয়টামান শ্বৰ্ট হ'ব তো তাৰপিছত আকৌ যাম এটা নেক্সট লোকেশ্যন তো আজি ফাইনেল গোটেইখিনি কৰিব লাগিব যিহেতু বেছিদিন নাই আৰু ছাব্বিছ জানুৱাৰীৰ কাৰণে তো আজি সম্পূৰ্ণ আমি ক্লিয়াৰ কৰিম শ্বুটিং যিহেতু ছাব্বিছ তাৰিখ ওচৰতে আহি আছে তো আৰু টাইম লাগিব অকণমান এডিটিং কৰোঁতে তো এতিয়া বঢ়িয়াকৈ আমি লোকেশ্যন ধুনীয়া তো আমাৰ গোটেই ওপৰে আহি ভাল লাগিছে বুলি কৈছে আৰু যোগান পৰ্ব আজি প্ৰথম আহি পাইছে ইয়াতে গতিকে আজি প্ৰথম আহিছে প্ৰথম আহিছে প্ৰথম আহিছে প্ৰথম নতুন এক্সপেৰিয়েন্স ইয়াৰ কাৰণে বেছিয়ে মজা মানে মই আহিতো আচৰিত মই ভাবিছোঁ আমাৰ টংলাতে এনেকুৱা জেগা আছে আহিয়ে থাকিম দিয়ক মই আজিৰ পৰা বঢ়িয়া বঢ়িয়া আহিবা আপোনালোকে আহিবা কোনে কোনে অহা নাই যোনে যোনে অহা নাই পল্লু বাগানত আহিব এফ চি আই পিছফালে বঢ়িয়া জেগা ধানে কি আছে তোমাৰ চাওঁ চা ওপৰ ফালে চোৱা কেমেৰা ফালে চোৱা একবাৰ কি আছে তোমাৰ তুমি লাগিছে নেকি ঘৰত খাইছা বঢ়িয়া একদম কাটা গছৰ মাজে মাজে মানে এইটো পলু গছ তাৰ মাজে মাজে দাউৰিবৰ কাৰণে যাই আছো তো দাউৰি দাউৰি ভাগৰ লাগছে অলৰেডি তো আৰু অকণমান ভাগৰ লগাই লওঁ নেকি কমত আৰু অকণমান ভাগৰ লগাই লওঁ লোকেশ্যনটো চাওক গাইছ লোকেশ্যনটো কি শুনি আপোনালোকে আহিব কেতিয়াবা তো এই লোকেশ্যনটো আহিব গাইজ কি ধুনীয়া লোকেশ্যন চাওকচোন একবাৰ একদম বঢ়িয়া আমাৰ টংলাতে ইমান ধুনীয়া লোকেশ্যন এটা আছিল মানে গম পোৱা খুব মানুহে কমকৈ গম পাই লাগিছে তোমাৰ একদম এই ভাগৰি ভাগৰি উঠি আহিল বেছে মই বাগৰাখিনি দেখা নাই কাৰণ কি কেমেৰা মোৰ পকেটত আছিল ক'ত কেনেকৈ ভিডিঅ' পাব আৰু তো এইফালে হৈছে শ্বুটিং চাওঁ কেমেৰাত চাওঁ একবাৰ নালাগে আমাৰ শ্বুটিং শেষ তো নেক্সট আকৌ আমি লগ পাম নেক্সট শ্বুটিঙত তো আজিলৈ এৰিছোঁ ধন্যবাদ জয় অসম যদি ভিডিঅ' চাই ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰি শ্বেয়াৰ কৰিব আৰু নতুন